লজ্জিত হৈছোঁ। এগৰাকী শিক্ষক হিচাপে ময়োতো শিক্ষকেই, খুবেই লজ্জিত হৈছোঁ আৰু খুব দুখ প্ৰকাশ কৰিছোঁ। আচলতে ইমান আগশাৰীৰ এখন শিক্ষা প্ৰতিষ্ঠানত এজন বিদ্যালয় প্ৰধানে ইমান এটা বেয়া আচৰণ কৰাৰ পাছত তেওঁক সমাজে এতিয়াও কেনেধৰণে আঁকোৱালি ল'ব বা গ্ৰহণ কৰিব, আৰু তেওঁক মই ভাবোঁ যে সামাজিকভাৱে সকলোৱে, জনমানসে তেওঁক সামাজিকভাৱে বৰ্জন কৰিব লাগে। অন্যথা তেওঁৰ দৰে আৰু 10 জন শিক্ষকে সেই অনুকৰণ যদি কৰে তেতিয়া তেনেকেই সাৰি যাব। আৰু তেওঁ কি বুলি ভাবিছে, তেওঁ মানে এনেধৰণে কৰি পেলাই সাৰি গৈ থাকিম বুলি ভাবিছে নেকি? আৰু এইটোতো তেওঁ সাংঘাতিক গৰিহণাৰ কাম কৰিছে, আৰু মই বহুত লজ্জিত হৈছোঁ এগৰাকী শিক্ষক হিচাপে, এগৰাকী নাগৰিক হিচাপে, সচেতন নাগৰিক হিচাপে বহুত লজ্জিত হৈছোঁ। কাৰণ আমি আমাৰ ছাত্ৰ ছাত্ৰীক কি উত্তৰ দিম, বা এই প্ৰশ্নটো যদি আনে মোক কৰে মই কি উত্তৰ দিম? ভিডিঅ'টো তেনেধৰণে মই দেখা নাই, কিন্তু তেওঁলোকে কোৱা মতেতো ভিডিঅ'টো মানে ল'ৰাটোৱে নিজেই কৰিছে বুলি কৈছে। কিন্তু কিন্তু আৰু এতিয়া তেওঁলোকৰ মাজতে মতান্তৰ চলি আছে, ইমান নাজানো এতিয়ালৈকে। কিন্তু গিৰিয়েকে কোৱা মতে মানুহজনৰ গাত সম্পূৰ্ণ দোষ আছে, আৰু মানুহজনক গিৰিয়েকে বেয়া ব্যৱহাৰো কৰিছে, সেইটো আমিও কৰ্ণগোচৰ কৰিছোঁ। কিন্তু প্ৰমাণ নথকাৰ বাবে একো কৰিব পৰা নাই, আৰু এতিয়াও তেওঁতো তেনেধৰণে আগশাৰীত দপদপাই আছে, কিন্তু তেওঁ সদায় এনেধৰণে সাৰিয়েই গৈ আছে। কিন্তু তথাপিও আমাৰ ৰাইজে কিয় তেখেতক সামাজিকভাৱে বৰ্জন কৰা নাই? এতিয়াও অভিভাৱকৰো কোনো ধৰণৰ তেখেত তেওঁৰ দৰে এজন শিক্ষকৰ বিষয়ে কিয় এতিয়াও মানে কমপ্লেইন অহা নাই, সেইটোহে আচৰিত ধৰণৰ কথা। যিয়ে নহওক, গৰিহণা দিছোঁ আৰু এগৰাকী মই নিজেই শিক্ষক হিচাপে দুখ প্ৰকাশ কৰিছোঁ এই ক্ষেত্ৰত। সমাজক লজ্জানত কৰিছে, শিক্ষক সমাজত অতিকৈ লজ্জানত কৰিছে, তাৰমানে যিটো আমি জবাবদিহি, তাৰমানে আমাৰ হাতত কোনো উত্তৰ নাই। অনুষ্ঠান প্ৰতিষ্ঠানৰ লগত জড়িত এতিয়া সেইসকল অনুষ্ঠান প্ৰতিষ্ঠানে তেখেতৰ এনেধৰণৰ কাৰ্যকলাপ জানে নে নাজানে, আৰু যদি জানে নেজানে ক'বলগীয়া নাই, আৰু যদি নাই জনা এতিয়াৰ পৰা তেওঁক অন্ততঃ সামাজিকভাৱে বৰ্জন কৰাৰ ব্যৱস্থা কৰক। হয়, অভিযোগ এটা আহিছে আমাৰ তাত, মিষ্টাৰ হিতেন প্ৰসাদ গোস্বামী এগেইনষ্ট, মহিলাগৰাকীয়ে অভিযোগ দিছে, আৰু চিৰত চিৰতা হানি কৰা অভিযোগ দিছে তেখেতৰ ঘৰত উপস্থিত হৈ 21 জনে। গতিকে আমি এটা কেছ ৰেজিষ্টাৰ কৰিছোঁ আৰু ষ্ট্ৰিক্ট একশ্যন লোৱা হ'ব তেওঁ এগেইনষ্টত। আমি ইনভেষ্টিগেট কৰি যিখিনি লফুল ব্যৱস্থা ল'ব লাগে আমি গোটেইখিনি ল'ম, আৰু এৰেষ্ট কৰা হ'ব আৰু চাৰ্জশ্বিট দিয়া হ'ব। লজ্জিত হৈছোঁ এগৰাকী শিক্ষক হিচাপে, ময়োতো শিক্ষকেই, খুবেই লজ্জিত হৈছোঁ আৰু খুব দুখ প্ৰকাশ কৰিছোঁ। আচলতে ইমান আগশাৰীৰ এখন শিক্ষা প্ৰতিষ্ঠানত এজন বিদ্যালয় প্ৰধানে ইমান এটা বেয়া আচৰণ কৰাৰ পাছত তেওঁক সমাজে এতিয়াও কেনেধৰণে আঁকোৱালি ল'ব বা গ্ৰহণ কৰিব, আৰু তেওঁক মই ভাবোঁ যে সামাজিকভাৱে সকলোৱে, জনমানসে তেওঁক সামাজিকভাৱে বৰ্জন কৰিব লাগে। অন্যথা তেওঁৰ দৰে আৰু 10 জন শিক্ষকে সেই অনুকৰণ যদি কৰে তেতিয়া তেনেকেই সাৰি যাব। আৰু তেওঁ কি বুলি ভাবিছে, তেওঁ মানে এনেধৰণে কৰি পেলাই সাৰি গৈ থাকিম বুলি ভাবিছে নেকি? আৰু এইটোতো তেওঁ সাংঘাতিক গৰিহণাৰ কাম কৰিছে, আৰু মই বহুত লজ্জিত হৈছোঁ এগৰাকী শিক্ষক হিচাপে, এগৰাকী নাগৰিক হিচাপে, সচেতন নাগৰিক হিচাপে বহুত লজ্জিত হৈছোঁ। কাৰণ আমি আমাৰ ছাত্ৰ ছাত্ৰীক কি উত্তৰ দিম, বা এই প্ৰশ্নটো যদি আনে মোক কৰে মই কি উত্তৰ দিম? ভিডিঅ'টো তেনেধৰণে মই দেখা নাই, কিন্তু তেওঁলোকে কোৱা মতেতো ভিডিঅ'টো মানে ল'ৰাটোৱে নিজেই কৰিছে বুলি কৈছে। কিন্তু কিন্তু আৰু এতিয়া তেওঁলোকৰ মাজতে মতান্তৰ চলি আছে, ইমান নাজানো এতিয়ালৈকে। কিন্তু গিৰিয়েকে কোৱা মতে মানুহজনৰ গাত সম্পূৰ্ণ দোষ আছে, আৰু মানুহজনক গিৰিয়েকে বেয়া ব্যৱহাৰো কৰিছে, সেইটো আমিও কৰ্ণগোচৰ কৰিছোঁ। কিন্তু প্ৰমাণ নথকাৰ বাবে একো কৰিব পৰা নাই, আৰু এতিয়াও তেওঁতো তেনেধৰণে আগশাৰীত দপদপাই আছে, কিন্তু তেওঁ সদায় এনেধৰণে সাৰিয়েই গৈ আছে। কিন্তু তথাপিও আমাৰ ৰাইজে কিয় তেখেতক সামাজিকভাৱে বৰ্জন কৰা নাই? এতিয়াও অভিভাৱকৰো কোনো ধৰণৰ তেখেত তেওঁৰ দৰে এজন শিক্ষকৰ বিষয়ে কিয় এতিয়াও মানে কমপ্লেইন অহা নাই, সেইটোহে আচৰিত ধৰণৰ কথা। যিয়ে নহওক, গৰিহণা দিছোঁ আৰু এগৰাকী মই নিজেই শিক্ষক হিচাপে দুখ প্ৰকাশ কৰিছোঁ এই ক্ষেত্ৰত। সমাজক লজ্জানত কৰিছে, শিক্ষক সমাজত অতিকৈ লজ্জানত কৰিছে, তাৰমানে যিটো আমি জবাবদিহি, তাৰমানে আমাৰ হাতত কোনো উত্তৰ নাই। অনুষ্ঠান প্ৰতিষ্ঠানৰ লগত জড়িত এতিয়া সেইসকল অনুষ্ঠান প্ৰতিষ্ঠানে তেখেতৰ এনেধৰণৰ কাৰ্যকলাপ জানে নে নাজানে, আৰু যদি জানে নেজানে ক'বলগীয়া নাই, আৰু যদি নাই জনা এতিয়াৰ পৰা তেওঁক অন্ততঃ সামাজিকভাৱে বৰ্জন কৰাৰ ব্যৱস্থা কৰক।